ছাত্ৰীসকল তোমালোকৰ ৫ নং ৩ অৰ্থাৎ ভাষাৰ ৫ নং ৩ ঐতিহ্য পমখিদি গতিকে সপ্তম শ্ৰেণীৰ তোমালোকৰ এই তৃতীয়টি পাঠৰ এই প্ৰশ্নোত্তৰবোৰ আমি আজি আলোচনা কৰিম তোমালোকে এটা এটাকৈ ভিডিঅ'বোৰ ৰখাই লিখি ল'ব পাৰিবা এতিয়া প্ৰথমটো প্ৰশ্নত দিয়া আছিল উত্তৰ লিখা ইয়াত আছিল কামৰূপ নগৰ নামটো উল্লেখ থকা তামৰ ফলিখনৰ নাম কি কামৰূপ নগৰ নামটো উল্লেখ থকা তামৰ ফলিখনৰ নাম হ'ল পুষ্পভদ্ৰা তামৰ ফলি তাৰপিছত দ্বিতীয়তে আছিল খ নম্বৰ কানাই বৰশী বোৱা শিলালিপি থকা পাহাৰখনৰ নাম কি এই পাহাৰখন ব্ৰহ্মপুত্ৰৰ কোনটো পাৰত অৱস্থিত কানাই বৰশী বোৱা শিলালিপি থকা পাহাৰখনৰ নাম হ'ল মণিকৰ্ণেশ্বৰ পাহাৰ এই পাহাৰখন ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰত অৱস্থিত তাৰপিছত গ নম্বৰ প্ৰশ্ন দিছিল ৰাজা সন্ধ্যাই কামৰূপৰ ৰাজধানী উত্তৰ গুৱাহাটীৰ পৰা কলৈ স্থানান্তৰিত কৰিছিল উত্তৰটো হ'ব ৰজা সন্ধ্যাই কামৰূপৰ ৰাজধানী উত্তৰ গুৱাহাটীৰ পৰা কমতাপুৰলৈ স্থানান্তৰিত কৰিছিল ঘ নম্বৰ শ্ৰী সূৰ্য পাহাৰৰ ঐতিহ্য কোন যুগৰ স্থাপত্য আৰু ভাস্কৰ্য নিদৰ্শন দাঙি ধৰে শ্ৰী সূৰ্য পাহাৰৰ ঐতিহ্য প্ৰাক আহোম যুগৰ স্থাপত্য আৰু ভাস্কৰ্যৰ নিদৰ্শন দাঙি ধৰে ১৫ নম্বৰ প্ৰশ্ন কামৰূপৰ ৰজা পৃথুৱে কোনজন তুৰ্কী সেনাপতিক পৰাস্ত কৰিছিল কামৰূপৰ ৰজা পৃথুৱে বখতিয়াৰ খিলজীৰ তুৰ্কী বাহিনীক পৰাস্ত কৰিছিল তাৰপিছত আছিল আলোচনা কৰি লিখা ঐতিহ্যই কি দিশ সামৰি লয় ঐতিহ্যই কি দিশ সামৰি লয় ঐতিহ্যই একোটা জাতিৰ সভ্যতা সংস্কৃতি পুৰণি নীতি নিয়ম আচাৰ অনুষ্ঠান শিল্প সাহিত্য স্থাপত্য ভাস্কৰ্য খাদ্য সাজপাৰ আৰু অতীতৰ বীৰ গাথা আদি দিশবোৰ সামৰি লয় তাৰপিছত দিছিল চমুটোকা লিখা ৪ নম্বৰ প্ৰশ্ন দুৰ্জয়া নগৰ একাদশ শতিকাত পাল বংশৰ ৰজা ৰত্নপালে উত্তৰ গুৱাহাটীত ৰাজধানী পাতিছিল তিনিফালে পাহাৰেৰে ঘেৰা আৰু এফালে ব্ৰহ্মপুত্ৰ নদী থকাৰ বাবে শত্ৰুৱে এই নগৰ সহজে জয় কৰিব নোৱাৰিছিল সেইবাবে ইয়াক দুৰ্জয়া নগৰ বুলি কোৱা হয় বা বুলি কোৱা হৈছিল তাৰপিছত আছিল শ্ৰী সূৰ্য পাহাৰ গোৱালপাৰা চহৰৰ পৰা প্ৰায় ১৩ কিলোমিটাৰ নিলগত শ্ৰী সূৰ্য পাহাৰ অৱস্থিত ইয়াত অসংখ্য শিৱলিংগ দুৰ্গা মূৰ্তি গণেশ সূৰ্য আৰু বুদ্ধৰ মূৰ্তি দেখিবলৈ পোৱা যায় এই পাহাৰত সূৰ্য দেৱতাৰ প্ৰতীকস্বৰূপে চক্ৰাকাৰ ৰেখাৰে খোদিত এটা শিলা আছে তাৰপিছত আমাৰ দিছিল ভাষা অধ্যয়ন তলত দিয়া শব্দকেইটা চোৱা ইয়াতে কি দিছে ঋণ ৰণ পুৰণি পূৰ্ণিমা মণিকৰ্ণেশ্বৰ ঘোষণা আকৰ্ষণ প্ৰাণ আৰু কৃপণ এই শব্দবোৰৰ বানানত প্ৰতিটোতে মূৰ্ধন্য ন ব্যৱহাৰ হৈছে শব্দত মূৰ্ধন্য ন কেতিয়া হয় তাৰে কিছুমান আমি নিয়ম আছে নিয়মবোৰ জানো আহা গতিকে মূৰ্ধন্য ন ব্যৱহাৰৰ নিয়ম ৰি ৰ আৰু মূৰ্ধন্য খৰ পাছত মূৰ্ধন্য ন হয় মনত ৰাখিবা ৰিৰ সলনি ৰিকাৰ আৰু ৰৰ সলনি ৰেফ আৰু ৰকাৰ থাকিলেও মূৰ্ধন্য ন হয় উদাহৰণস্বৰূপে উদাহৰণ কেইটামান দিছে যে ৰিৰ পিছত থকা কি হ'ব যেনে ঋণ তৃণ ঘৃণা মৃণাল মৃন্ময় আদি ৰৰ পিছত কি হ'ব যেনে ৰণ কাৰণ কিৰণ বিৱৰণ অৰণ্য উচ্চাৰণ আদি এই ৰৰ পিছত কিন্তু কি হৈছে মূৰ্ধন্য ন হৈছে ৰৰ সলনি ৰেফ থাকিলে কেতিয়াবা যেনে ইয়াত ৰেফ আছে গতিকে ৰেফৰ পিছত কি হৈছে মূৰ্ধন্য ন হৈছে অৰ্থাৎ কৰ্ণ বৰ্ণ বৰ্ণনা পৰ্ণ স্বৰ্ণ আদিবোৰ শব্দৰ পিছত ৰেফৰ পিছত দন্তীয়া ন নহয় কিন্তু কেতিয়াও ৰেফৰ পিছত হ'লে মূৰ্ধন্য নহয় আৰু ৰৰ সলনি ৰকাৰ যদি থাকে যেনে ব্ৰণ ইয়াত দন্তীয়া ন হোৱা নাই মন কৰা মূৰ্ধন্য ন হৈছে প্ৰণাম প্ৰণতি প্ৰণৱ প্ৰণালী আদি আকৌ মূৰ্ধন্য খৰ পাছত কি হয় মূৰ্ধন্য ন কেতিয়াবা হয় যেনে কি বিশেষণ ইয়াত চোৱা মূৰ্ধন্য খৰ পাছত কিন্তু মূৰ্ধন্য ন হৈছে বিশ্লেষণ ভীষণ শোষণ প্ৰদূষণ আদি তাৰপিছত ৰি ৰ আৰু মূৰ্ধন্য খৰ পাছত স্বৰবৰ্ণ বা স্বৰচিহ্ন থাকিলেও মূৰ্ধন্য ন হয় শব্দৰ আখৰ জোটনি বা বৰ্ণবিন্যাস কৰি চালেহে এই বিধিৰ সূত্ৰবোৰ সহজতে বুজিব পাৰি এতিয়া বৰ্ণবিন্যাসনো কেনেকুৱা আমি ইয়াৰ পিছতে চাম যে ৰি ৰ আৰু মূৰ্ধন্য খৰ পাছত ৰৰ পাছত স্বৰবৰ্ণ বা স্বৰচিহ্ন থাকিলে যেনে পৰাণ
ৰা বুলি কওঁতে আ শুনা গৈছে, গতিকে তাৰপিছত কি হ'ব মূৰ্ধনীয়া ন। যেনে বাণী, বা আ শুনা গৈছে, মূৰ্ধনীয়া ন হৈছে বাণী। বি ৰি না ই শুনা গৈছে, ই ৰি না। হ ৰি না ই শুনা গৈছে, মূৰ্ধনীয়া ন। হা ৰি নি কি, ৰি না, ৰি বুলি কওঁতে দীৰ্ঘই শুনা গৈছে, তাৰপিছত মূৰ্ধনীয়া ন হৈছে। কৰুণ, ৰৌ বুলি কওঁতে ৰথ চৌকাৰে ৰু বুজা গৈছে, কৰুণ, ৰেণু আদি। ৰকাৰৰ পিছত স্বৰবৰ্ণ থাকিলে, ৰকাৰ যেনে ঘ্ৰাণ, ঘয় ৰফলা, হয়নে? ঘৰ তলত ৰফলা আছে, ৰকাৰ আছে, তাৰ পিছত কি আছে? আকাৰ আছে। ৰফলাৰ পাছত অৰ্থাৎ ৰকাৰৰ পিছত যদি আকাৰ থাকে তেতিয়াও কিন্তু মূৰ্ধনীয়া ন হয়। যেনে ত্ৰাণ, তয় ৰয়ত্ৰ, মানে ৰকাৰ আছে, তাত আকাৰ আছে, তাৰপিছত মূৰ্ধনীয়া। আকাৰটো কি বুজালে? স্বৰবৰ্ণ বুজালে। আকাৰটো স্বৰবৰ্ণৰ চিহ্ন হয় জানো? তাৰপিছত মূৰ্ধনীয়া হোৱাৰ পাছত স্বৰবৰ্ণ বা স্বৰ চিহ্ন থাকিলে, যেনে পাষাণ, বৰষুণ, বিষাণ আদি। তাৰপিছত গ নম্বৰ দিছিলে যে ৰি ৰ আৰু মূৰ্ধনীয়া হোৱাৰ পিছত ক বৰ্গ, অৰ্থাৎ ক বৰ্গ বুলি ক'লে ক, খ, গ, ঘ, ঙ, অৰ্থাৎ কৰ পিছত যিকেইটা বৰ্ণ সেইকেইটাই ক বৰ্গ। আৰু প বৰ্গ, তেনেহ'লে প বৰ্গ কোনবিলাক হ'ব? যেনে প, ফ, ব, ভ, ম। আৰু যদি ৱাব্য, হ আৰু অনুস্বৰ থাকিলেও কি হয়? মূৰ্ধনীয়া ন হয়। হা, এই নিয়মকেইটা কিন্তু অতি ইম্পৰ্টেণ্ট নিয়ম, তোমালোকে নোট ডাউন কৰি বহি লিখিবাই। ৰি আৰু ৰ আৰু মূৰ্ধনীয়া হোৱাৰ পিছত যেনে ক বৰ্গ থাকিলে, ক বৰ্গ মানে ক, খ, গ, ঘ এইবিলাক যদি থাকে তেতিয়াহ'লে চোৱা পয় ৰয় প্ৰ তাতাকাৰ অনুস্বৰ থাকিলে গ আৰু মূৰ্ধনীয়া ন। এতিয়া গ থাকিলে গটোতো কোনটো বৰ্ণৰ হ'ব? গ হৈ গ'ল ক বৰ্গ, কাৰণ কিয় ক, খ, গ, ঘ আৰু ঙ পাওঁ আমি, তো ক বৰ্গ হৈ গ'ল। গৰ পিছত কি হ'ল? মূৰ্ধনীয়া ন। আকৌ পিছৰটো চোৱা চিত্ৰাংকন, কৰ পিছত কি হৈ গ'ল? মূৰ্ধনীয়া ন, হয় নহয়? প বৰ্গ থাকিলে অৰ্থাৎ প থাকিলে, যেনে কৃপণ, হয় নহয়? আৰম্ভণি, ভটো ক'ৰ পৰা আছে? প, ফ, ব, ভ, ভটো প বৰ্গৰে হ'ব। গ্ৰামীণ, দৰ্পণ, প বিলাক সদায় পৰ পিছত যিবিলাক বৰ্ণ, যেনে প, ফ, ব, ভ, ম, এইকেইটাক কি বুলি ক'ব? প বৰ্গ বুলি ক'ব। আকৌ হ বৰ্ণ থাকিলে, যেনে গৃহিণী, এইটো হ মাজত আছে, তেতিয়া কিন্তু কি হ'ব? দন্তীয়া ন নহৈ পেলাই মূৰ্ধনীয়া নহ'ব। গ্ৰহণ, অপৰাহ্ন, হৰ লগত কি লাগিলে? মূৰ্ধনীয়া ন। আৰু হৰ লগত মূৰ্ধনীয়া ন লিখিলে এনেকৈ লিখিব লাগে, হয় নহয় ন। অৱৰোহণ আদি। আকৌ ৱাব্য বৰ্ণ থাকিলে, যেনে ৰাৱণ, শ্ৰাৱণ আদি মূৰ্ধনীয়া ন হয়। তাৰপিছত হৈছিল অন্ত্যেষ্টিয় বৰ্ণ থাকিলে, যেনে কি হ'ব? উত্তৰায়ণ, অন্ত্যেষ্টিয় ইয়াৰ পাছত মূৰ্ধনীয়া নহয়। নাৰায়ণ, অন্ত্যেষ্টিয় ইয়াৰ পাছত মূৰ্ধনীয়া নহয়। পৰায়ণ, অন্ত্যেষ্টিয় ইয়াৰ পাছত মূৰ্ধনীয়া ন হ'ল। ৰামায়ণ আদি। আৰু অনুস্বৰ বৰ্ণ থাকিলে, যেনে প্ৰাংগণ, চিত্ৰাংকন আদি। গতিকে মনত ৰাখিবা যে এই নিয়ম বা বিধিবোৰ সংস্কৃত মূলৰ শব্দৰেই কি বুলি কৈছে? শব্দতেই খাটে বুলি কৈছে। ইয়াতে দিছে কি? মূৰ্ধনীয়া ন ব্যৱহাৰৰ নিয়ম আৰু নত্যবিধি কিছু কিছু ক্ষেত্ৰত প্ৰযোজ্য নহয়। ক'ত প্ৰযোজ্য নহয় নত্যবিধি? যে কিছুমান নিয়ম আছে য'ত নত্যবিধিটো নাখাটে। ক'ত? অসমীয়া থলুৱা শব্দবোৰৰ ক্ষেত্ৰত নত্যবিধিৰ নিয়ম প্ৰযোজ্য নহয়, যেনে বইনা, তাৰপিছত আচলতে এইটো কি হ'ব পাৰে? কইনা হ'ব পাৰে, ফেৰেঙনি, গেৰেকনি, বৰাণী, বৰুৱানী, এইবিলাকত কিন্তু মূৰ্ধনীয়া ন। চোৱা ইয়াতো বৰুৱা, ৱাব্যৰ পিছততো মূৰ্ধনীয়া ন হ'ব লাগিছিল, কিন্তু মূৰ্ধনীয়া ন নাই ইয়াত, দেখিছেনে? গতিকে এইবিলাক হৈছে অসমীয়া থলুৱা শব্দ। আৰু থলুৱা শব্দত এই নত্যবিধিৰ যিবিলাক নিয়ম উপলব্ধি পঢ়িলোঁ, সেই নিয়মবিলাক কিন্তু প্ৰযোজ্য নহয় বা নাখাটে। তাৰপিছত বিদেশী শব্দৰ ক্ষেত্ৰত নত্যবিধি প্ৰযোজ্য নহয়, যেনে কোৰাণটো কিন্তু ভাৰতীয় শব্দ নহয়, গতিকে ৰৰ পিছত চোৱা দন্তীয়া ন হৈছে। তেহৰাণ, হয়নে? তাৰপিছত দিছে এইটো বেৰণ, কৰোণা, ৰৰ পিছত দন্তীয়া ন হৈছে, কৰোণা, আইৰণ ইত্যাদি। তাৰপিছত দিছে কি? 3 নম্বৰ, বীৰেন্দ্ৰ, নৰেন্দ্ৰ, হৰেন্দ্ৰ আদিৰ পৰা অহা বীৰেণ, নৰেন, হৰেণ আদি শব্দটো নত্যবিধি প্ৰয়োগ নহয়। কিছুমান শব্দত স্বাভাৱিকতে মূৰ্ধন্য নহয়, কোনো নিয়ম নালাগে, কোনো নিয়ম নোহোৱাকৈ হয়, যেনে বাণিজ্য, বণিক, ঘূণ, কণ, পণ, পানী, হয়নে? ইয়াতে দিছে তাৰপিছত শোণিত, চিকন, গুণ, গণ, খন, বাণী, এইবিলাকত কিন্তু ইয়াত যিবিলাক শব্দ তোমালোকে দেখিছা কোনো নিয়ম নোহোৱাকৈ কি হৈ যায়? মূৰ্ধন্য ন হৈ যায়। এতিয়া তাৰপিছত আহিলোঁ আমি 6 নম্বৰ প্ৰশ্নটোলৈ। 6 নম্বৰ প্ৰশ্নটো দিছিলে তলত দিয়া শব্দবোৰত কি নিয়মমতে মূৰ্ধন্যৰ ব্যৱহাৰ হৈছে ক'ব লাগে। তো ইয়াত দিয়া শব্দবোৰৰ নত্যবিধিৰ বিভিন্ন নিয়মৰ আধাৰত গঠিত। ৰাণী, ইয়াত দিছে কি? বাণী, তাৰপিছত দিছে বাৰণ, গ্ৰহণী,
এই শব্দকেইটাত কোনো বিশেষ নিয়ম নোহোৱাকৈ স্বাভাৱিকতে মূৰ্ধন্য হৈছে শ্ৰেণী প্ৰাংগণ এই শব্দবোৰত ৰ আৰু ৰ ফলাৰ পাছত মূৰ্ধন্য ন হৈছে তাৰপিছত আকৰ্ষণ তাৰপিছত হৈছে কৃষাণু ইয়াত মূৰ্ধন্য খৰ পাছত মূৰ্ধন্য ন হৈছে মৃণাল ইয়াত ৰি কাৰৰ পিছত মূৰ্ধন্য ন হৈছে ঠিকে আছে আৰু 8 নম্বৰটো দিছিলে তলত দিয়া শব্দবোৰৰ বৰ্ণবিন্যাস কৰা আৰু মূৰ্ধন্য ন হোৱাৰ কাৰণ উল্লেখ কৰা তো কি হ'ব যেনে মৃন্ময় মত ৰিকাৰে এটা বৰ্ণবিন্যাস কৰি দেখুওৱা হৈছে দেখিনা বাৰু ম যোগ ৰি যোগ মূৰ্ধন্য ন যোগ ম যোগ তো ৰি ন ম নৰ লগত মৰ লগত আকৌ মৃণ ম বুলি কৈছোঁ গতিকে অ আহিছে অই বুলি কৈছোঁ অন্ত্যেষ্টিৰ লগত আকৌ অ লাগিছে গতিকে ৰিকাৰৰ পিছত থকাৰ বাবেই মূৰ্ধন্য ন হৈছে এইটো ৰিকাৰ যে আছে ৰিকাৰৰ পিছত হৈছে হয়নে তো এইটো আকৌ বিশ্লেষণ কৰি দেখুৱাইছে চোৱা এইটো কি হৈছে মূৰ্ধন্য খৰ পাছত মূৰ্ধন্য ন হয় সেই নিয়মটোৰ বাবে হৈছে যে মূৰ্ধন্য খৰ পিছত থকাৰ বাবেই মূৰ্ধন্য ন হৈছে শ্ৰেণী শব্দটোত কি হৈছে ৰ ফলাৰ পিছত যে তালিবে হয় ৰ শ্ৰ আছে নাই ৰ ফলাৰ পিছত কি হয় মানে দন্তীয় ন নহয় মূৰ্ধন্য ন হয় অপৰাহ্ন তো এইটো অপৰাহ্নটো কি হৈছে ৰৰ পাছত হ ব্যঞ্জন বৰ্ণ থকাৰ বাবে হয় নয় ন হৈছে এইটো দন্তীয় ন হৈছে তাৰপিছত শ্ৰৱণ শব্দটোত ৰৰ পাছত ৱাব্য আৰু স্বৰবৰ্ণৰ ব্যৱধান থকাৰ বাবেই মূৰ্ধন্য ন হৈছে যেনে ৱাব্য আছে ৰৰ পাছত কি থাকিলে ৱাব্য আছে নাই ৱ আছে আৰু লগতে স্বৰবৰ্ণ অৰ্থাৎ অ শব্দটো আছে অ উচ্চাৰণটো আছে গতিকে মূৰ্ধন্য ন হৈছে বিখান এই মূৰ্ধন্য খৰ পাছত স্বৰবৰ্ণৰ ব্যৱধান থাকিলেও মূৰ্ধন্য ন হয় ত্ৰাণ ৰ ফলাৰ পাছত স্বৰবৰ্ণৰ ব্যৱধান থকাৰ বাবে মূৰ্ধন্য ন হৈছে এইটো হৈ গ'ল এতিয়া 9 নম্বৰ প্ৰশ্নটো দিছিলে ভুল বানানবোৰ শুদ্ধ কৰি লিখা ৰাতিপুৱা মুকলি ঠাইত ভ্ৰমণ কৰাটো স্বাস্থ্যৰ পক্ষে ভাল এটা ভ্ৰমণ বানানটো ভুল আছিল এইটো শুদ্ধ কৰি দিয়া হৈছে শ্ৰেণীকোঠাত হুলস্থুল নকৰিবা সৰস্বতীৰ আন এটা নাম বিনা পানী তো বিনা পানীটো কি হ'ব মূৰ্ধন্য ন থকাৰে নাই আকৌ পানী শব্দটোতো মূৰ্ধন্য ন হ'ব তাৰপিছত হৈছে বিদ্যালয় প্ৰাংগণত আলোচনা চক্ৰ অনুষ্ঠিত হ'ব আৰু একেবাৰে দিছে কি তলত দিয়া ঐতিহাসিক স্থানসমূহৰ বিষয়ে চমু বিৱৰণ দাঙি ধৰিব দিছে অজন্তা আৰু ইলোৰা অৱস্থিত হৈছে ক'ত অজন্তা আৰু ইলোৰা ক'ত আছে অৱস্থিত হৈছে মহাৰাষ্ট্ৰৰ ঔৰংগাবাদ মানে ছত্ৰপতি সম্ৰাজী নগৰ বুলি কয় জিলাত অৱস্থিত এটা কিয় বিখ্যাত অজন্তা ইয়াৰ সুন্দৰ বৌদ্ধ গুহা চিত্ৰকলাৰ বাবে বিখ্যাত আৰু ইলোৰা ইয়াৰ বিশাল শিল কাটি নিৰ্মাণ কৰা স্থাপত্য বিশেষকৈ কৈলাশ মন্দিৰ আৰু হিন্দু বৌদ্ধ ও জৈন ধৰ্মৰ সংমিশ্ৰিত গুহাৰ বাবে বিশ্ববিখ্যাত এইসমূহ ইউনেস্কোৰ বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰৰ অন্তৰ্ভুক্ত তাৰপিছত আহি গ'ল তাজমহল অৱস্থিত উত্তৰ প্ৰদেশৰ আগ্ৰা চহৰত যমুনা নদীৰ পাৰত অৱস্থিত কিয় বিখ্যাত মোগল সম্ৰাট শাহজাহানে পত্নী মমতাজৰ স্মৃতিত নিৰ্মাণ কৰা এই বগা মৰ্মৰ পাথৰৰ সমাধিটো পৃথিৱীৰ সপ্ত আশ্চৰ্য অৰ্থাৎ 7টা যি আচৰিত বস্তু আছে তাৰ ভিতৰত এটা সপ্তাশ্চৰ্যৰ ভিতৰত অন্যতম ই মোগল স্থাপত্যৰ এক উৎকৃষ্ট নিদৰ্শন তাৰপিছত আছিল আগ্ৰা ফৰ্ট অৰ্থাৎ আগ্ৰা দুৰ্গ অৱস্থিত ক'ত উত্তৰ প্ৰদেশৰ আগ্ৰাত অৱস্থিত কিয় বিখ্যাত এই ঐতিহাসিক দুৰ্গটো মোগল সম্ৰাট আকবৰৰ পৰা ঔৰংগজেবলৈকে বিভিন্ন শাসকৰ বাসস্থান আছিল ইয়াৰ বিশাল দেৱাল আৰু ভিতৰত থকা দেৱান ই খাছ আদি মহলৰ কাৰুকাৰ্য অতি আকৰ্ষণীয় তাৰপিছত আছিল খাজুৰাহো অৱস্থিত ক'ত মধ্যপ্ৰদেশৰ ছতৰপুৰ জিলাৰ অৱস্থিত কিয় বিখ্যাত খাজুৰাহো ইয়াৰ মধ্যযুগীয় হিন্দু আৰু জৈন মন্দিৰৰ বাবে বিখ্যাত বিশেষকৈ মন্দিৰৰ দেৱালত খোদিত কৰা অতি সূক্ষ্ম আৰু সুন্দৰ ভাস্কৰ্যসমূহৰ বাবে ই জগত বিখ্যাত তাৰপিছত আছিল 9 নম্বৰ কোণাৰ্কৰ সূৰ্য মন্দিৰ কিয় বিখ্যাত অৱস্থিত হৈছে উৰিষ্যা ৰাজ্যৰ পুৰী জিলাৰ কোণাৰ্কত অৱস্থিত কিয় বিখ্যাত এই মন্দিৰটো এটা বিশাল ৰথৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে সূৰ্য দেৱতাৰ প্ৰতি উৎসৰ্গিত এই মন্দিৰটো ইয়াৰ চকাৰ কাৰুকাৰ্য আৰু ত্ৰয়োদশ শতিকাৰ স্থাপত্য শৈলীৰ বাবে বিখ্যাত ইয়াক ব্লেক পেগোডা বুলিও জনা যায় গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল পাঠভিত্তিক প্ৰশ্নত A to Z সকলোবোৰ দিবলৈ যত্ন কৰিলোঁ আশা কৰিছোঁ তোমালোক উপকৃত হ'বা গতিকে যদি ভিডিঅ'টো তোমালোকৰ ভাল লাগিল লাইক কৰিবলৈ শ্বেয়াৰ কৰি দিবা আৰু যদি প্ৰথমবাৰৰ বাবে চেনেলটোলৈ আহিছে তেতিয়াহ'লে নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা থেংক ইউ